कृष्ण। तो गाइस आप लोगों ने बोला था क्या बोलते उसको होलसेल दुकान दिखाएं। ये देखो ये सब है होलसेल दुकान। तो मैं फर्स्ट वीडियो में बोला था होलसेल दुकान दिखाएंगे नेक्स्ट वीडियो में। तो ये देखो होलसेल दुकान कितना मॉल की तरह है, कितना बड़ा, हर साइड दुकान है। जो जो चीज चाहिए वो चीज मिल जाएगा यहाँ पर। क्या चाहिए आप लोगों को, बस आप लोग पैसा लेकर आकर ले जाइए यहाँ से। बहुत सस्ते में दुकान के लिए आप लोगों के लिए। बहुत लोग जानते हैं, बहुत लोग नहीं जानते हैं। मैं बोल रही हूँ असम की लोग को बोल रही हूँ। বিশেষকৈ মানে অসমৰ লোকবিলাকক কৈছোঁ। আৰু অসমৰ লোক মানে ইয়াতে গুৱাহাটী চাংচাৰী চাৰিআলি য'ত মানে কিবা এনেকুৱা সৰু সুৰা দোকান ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছে, মানে সিহঁতক কৈছোঁ আৰু যোনে যোনে ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছে, তো এইবিলাকৰ পৰা আপোনালোকে হ'লচেল দোকান নিব পাৰা। যি লাগে আপোনালোক, কচমেটিক হওক, যি কাপোৰ হওক, কিবা হওক, যি লাগে আপোনালোক আপোনালোকে পাই যাব। বাট মই ডিটেইলছটো ভালদৰে দিয়া নাই বাৰু, ময়ো ভালদৰে নাজানো। বাট এজন আংকলে লৈ আহিছে, দেখাই পাইছে আপোনালোকে। তো যদি মানে মই বাৰু হোলচেল দোকান বিচাৰি অহা নাছিলোঁ, বাট হোলচেল দোকানটো পাম বুলি ভবা নাছিলোঁ। তো আংকল এটাই কৈ দিলে আৰু তাতে তাতে, তো লৈ আহিলে আমাক। তো মানে যিখিনি বস্তু ল'ব লগা আছিলে সেইখিনি বস্তু মানে আমি এনে দোকানৰ পৰাই লৈ ল'লোঁ আৰু দাম দি কিনে, দাম কমাই কমাই। তো ইমানো মানে হোলচেলৰ দৰে দিয়া নাই, তো সেই সেনেকুৱা লৈ লৈছোঁ। তো ইয়াৰ পৰা এতিয়া কচমেটিকৰ বস্তু ল'ব বিচাৰিছোঁ। দেখা নাই এইবোৰ ইমান ইমান বস্তু আছে, নক'বা আৰু। মানে আৰু গাঁৱৰ দোকান ন, এনেকুৱা হাৱেবিলাকত চিটিবিলাকত দোকানো নহয়, য'ত দোকান আছে মানে য'ত দোকানৰ কাৰণে ল'ব আহিছোঁ। তো মানে তাৰ কাৰণে মানে চেষ্টা বস্তুৱে লাগে, বিকজ গাঁৱৰ মানুহে ইমান নাজানে ন দামবিলাকৰ বস্তু। ভাল বস্তু বাট চেষ্টাত বিচাৰিছোঁ আৰু, যিমান পাৰা চেষ্টাত, মানে সিহঁতেতো দামৰ ক'ত ল'ব। তো আমি হ'লেতো লওঁ বাৰু দামৰ, বাট সিহঁতেতো নল'ব ন, সেইকাৰণে মানে সিহঁতৰ কাৰণে চেষ্টাই ভাল মানে এনেকুৱা বিচাৰি আছোঁ আৰু বৰ্তমান ইয়াতে কচমেটিকৰ বস্তু। তো ইয়াৰ পৰা লৈ লওঁ, বেছি নলওঁ আৰু, মানে লৈছোঁ আৰু বেছি ক'ত ল'ব পাৰিম ন, আগতে লৈ ল'লোঁ। তো সেইকাৰণে তো আপোনালোকে যদি আহিব বিচাৰে আহিব পাৰা আৰু। যোনে ফাৰ্ষ্ট ষ্টাৰ্ট দোকান দিছে, যাক মানে যোনে মানে হোলচেল দোকান নাজানে, তাৰ কাৰণে মানে মোৰ ভিডিঅ'টো চালে, ফাৰ্ষ্ট ভিডিঅ'টো চালে, এইটো নেক্সট ভিডিঅ'টো চালে আপোনালোকে গম পাব। আৰু যদি আপোনালোকক মানে ডিটেইলস লাগে বাৰু মোক কমেণ্ট কৰিব, মই কণ্টেক্ট নাম্বাৰ দি আপোনালোকক কণ্টেক্ট কৰি আপোনালোকে মোক কণ্টেক্ট কৰি কিনে কৰিব পাৰিব। তো এইখিনিয়ে হ'ল মোৰ ভিডিঅ'। নেক্সট ভিডিঅ' তো মই হিন্দীত কৈছিলোঁ আপোনালোকৰ কাৰণে, মই এছামিছত কৈ দিলোঁ। হিন্দী মানুহ বাৰু ইয়াতে ক'ত হয় ন শ্বপিং কৰিব আহিব ন হোলচেল দোকানৰ কাৰণে, সিহঁতৰে কিমান এভেইলেবল, দিল্লী মুম্বাই কলকাতা কিমান এভেইলেবল হয়। তো সেইকাৰণে এছামিছতে কৈ দিলোঁ মই। তো বাৰু চাই থাকক আৰু কি লওঁ মই, ভাল লাগিলে কমেণ্ট কৰিব, মই কমেণ্টৰ কথা নকওঁ। বিকজ যদি মানুহবিলাকে ভিডিঅ' চালে যদি কমেণ্ট দেখা নাপায় ন, তো লাজ লাগি যেনে কমেণ্ট কৰিব দিছিল, কোনো কমেণ্ট কৰা নাই। সেইকাৰণে মানে মই নকৰে কমেণ্ট, শ্বেয়াৰ, লাইক কৰিবৰ কাৰণে। চাই থাকক আৰু, ভাল লগা মানুহটো অভিয়াছলি কৰিব ন, নিজে নিজে কৰিব, নোকোৱাতকৈ নোকোৱাকৈও কৰিব, ক'লেনেও থৰেনেও কৰিব। চাই থৈ কোনোবা কৰিব দিয়া কমেণ্ট বুলি কেনে থৈ দিব, সেইকাৰণে মই নকওঁ একো কাকো। তো ভাল লাগিলে নিশ্চয় কৰিব, নিজে নিজে কৰিব, মই সেইখিনি জানো। তো আৰু আছে ইফালে বহুত। তো এইটো ল'ৰাটো মানে আৰু এটা দোকানৰ লগত দোকানত লৈ যায় আছে, য'ত মানে লভৰবিলাক পায় ন, জুৱেলাৰীবিলাক পায়। ইয়াতে চাওক ইমান ঢেৰ ঢেৰ বস্তু আছে, ধুনীয়া ধুনীয়া বস্তু আছে। পইচা থাকিলেতো গোটেই উঠাই আনিলোঁ হয়, অলৰেডি কিনিয়ে ল'লোঁ আৰু ঘৰত নুফিৰাব পাৰিম। চাওক ক্লিপ, এ লভাৰ, এইবিলাক এইটো চাওক, জুৱেলাৰী মতলব সৰু সৰু ইয়েৰিংবিলাক যে ডিজাইনৰ ডিজাইনৰ ইয়াতে আছে। বাট এইটো নাভাবিবা যে বহুত সস্তাত পাবা, বাট ইয়াতে মানে অনলি 50% অফাৰ, মানে লাভটো আছে আৰু বাছ সেইটোৰ কাৰণেহে। বাট ইমানো মানে ইয়াতে বহুত কম দামতে নিদিয়ে হা, বস্তুবিলাক চাই লৈ প্ৰাইচ। কেপবিলাক
তো মানে ইয়ার বস্তুটো আমার লওয়া হল। তো এটা যাম আর একটা জুয়েলারি দোকানত, যে আন্টিবিলাকে মোর মম্মি মানে মম্মি হাতে যে পিন্ধে রেড রেড বেঙ্গলস, তো উসকো লেনে কিনে যা রি অরেক দোকান পর। তো আপলোক দেখতে রইয়ে, আর আইসো এটা বেলেগ এখন দোকানলে, ইয়াতে চাইছিল রেড রেড বেঙ্গলস, বাট ইয়ারপর নেই রেড রেড বেঙ্গলস। তো অরেক ইয়া দেখো ইয়ারপর পচ গে আহ, এটা আন্টি দেখো আন্টিবিলাকে পিন্ধা, মম্মি হাতে পিন্ধা জুয়েলারি বেঙ্গলস কিয়া চাই আপলোক সব মিল যায়গা ইয়ারপর। তো আপলোক ভি এসব চাইয়ে তো সামান তো মুজে কন্ট্যাক্ট কর সকতে হো। ওকে, আহি আহি দেখা পালো যে চকত পার্সেল ম্যান রহি আছে। তো ইয়ারে মানে পার্সেল ললো আর কি কম, তাতেও পয়সা খরচ, ইয়াতেও অল্প খরচ করলো দিছো যেটা লয়ে। তো মোর মানে পয়সা খতমে হয়ে গেল, নাই আর বেশি পয়সা। কি কম আর পার্সেল বিলাক ইমান গালি খাও ন, ঘর পার্সেল লই লই বহুত গালি খাও মই, হাহা পয়সা কত পাই থাকা বলি কিনে। কোনোবা যদি গালি খাই ছোৱালী ন মোক কমেন্ট করবা দে, কিন্তু মানে বহুত গালি খাও মো পার্সেলের কারণে, বিকজ লাগা বস্তুটা অবশ্যই লবই লাগিব ন, নলওয়াকে কেনকা থাকিম। আর আজি দিছে জেনারেশন এটা ড্রেস নিপিনে, এটা কাপড় নিপিনে, বহুত কেটা কাপড় লাগিয়ে থাকে লাগিয়ে থাকে, কি করিম আর। ওকে, এটা ইয়াপারি বাই বাই কে এটা উমে, বাই বাই।